নমস্কাৰ, ইউটিউবৰ সমূহ দৰ্শকলৈ মোৰ আন্তৰিক শ্ৰদ্ধা জনাইছোঁ। লগতে চলিত ৰমজান মাহৰ, পবিত্ৰ ৰমজান মাহৰ লগতে ঈদৰ অনেক অসংখ্য শুভকামনা জনাইছোঁ। আজি পবিত্ৰ ৰমজান মাহ, ঈদৰ কিছু আলোচনা আজি আমি কৰিবলৈ মাতি আনিছোঁ মুছেন আলী ছাৰ, মুছেন আলী ডাঙৰীয়া ছাৰ। ছাৰৰ বিষয়ে প্ৰথমে আপোনালোকক জনাই লওঁ। ছাৰ এগৰাকী প্ৰসিদ্ধ সংগীতজ্ঞ, শাস্ত্ৰীয় সংগীতজ্ঞ। ছাৰ একেধাৰে লোকগীতৰ খুব সুন্দৰ কণ্ঠশিল্পী, তেখেত এগৰাকী অনাতাঁৰ কণ্ঠশিল্পী। লগতে ছাৰ লক্ষ্ণৌ ইউনিভাৰ্চিটিৰ, মিউজিক ইউনিভাৰ্চিটিৰ এগৰাকী এপ্ৰুভ এক্সামিনাৰ। ছাৰ প্ৰথমে আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ ছাৰ। আজি আমি আলোচনা কৰিম যে ৰমজান মাহ, আচলতে ৰমজান মাহ মানে এই ৰমজান পবিত্ৰ ঈদ ৰমজান মাহ অকল কেৱল অসমতে নহয়, কেৱল ভাৰতবৰ্ষতে নহয়, সমগ্ৰ পৃথিৱীতেই উদযাপন কৰা হয় এই পবিত্ৰ মাহটো। গতিকে ছাৰ, সকলোৱে বহুতে জানে এই বিষয়ে, কিন্তু আজি আপোনাৰ মানে মুখেৰে শুনিব বিচাৰিছোঁ ছাৰ, আমাৰ নিউ জেনেৰেশ্যনক জনাব বিচাৰিছোঁ যে ৰমজান মাহনো কি, আৰু ৰমজানত যে ৰোজা ৰাখে আপোনালোকে ছাৰ, মানে একদম গোটেই দিনটো একো নাখায়, একো পানীও নাখায়, গতিকে কেনেকৈ ইমান এটা টাফ আপোনালোকে উপবাস আপোনালোকে দিব পাৰে গোটেই মাহটো ছাৰ, তাৰ বিষয়ে অকণমান জানিব বিচাৰিছিলোঁ। লগতে ইয়াৰ আধ্যাত্মিকতাৰ দিশটো ছাৰ, ৰমজান এটা আৰবী মাহৰ নাম, যেনেকৈ আমাৰ অসমীয়া বহাগ ইয়াত আহাৰখন, ঠিক তেনেকৈ ইংৰাজীত জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, ঠিক তেনেকৈ ৰমজান এটা আৰবী মাহৰ নাম, ৰমজান চফাৰ মহৰম, ঠিক তেনেকৈ ৰমজান মাহৰ ৰোজাটো মানে আমাৰ শৰীয়ত মতে, যেনে হজৰত মোহাম্মদ শেষ পয়গম্বৰ, তেখেতে কিছুমানে কয় আকাশ ভ্ৰমণ কৰিব গৈছিল, আৰু বহুতেই কয় তেওঁ মহান আল্লাহ তালাৰ ওচৰত দিদাৰ অৰ্থাৎ সাক্ষাৎ কৰিবলৈ গৈছিল। তেতিয়া হেনো তেওঁ 30টা ৰোজা মানে তেওঁৰ উন্মতলৈ, ইছলাম ধৰ্মীসকল ৰাইজলৈ মানে উপহাৰ হিচাপে অনা বুলি চৰিয়াতে কৈ আছে। কিন্তু আধ্যাত্মিক দিশত ৰোজাটো সম্পূৰ্ণ বেলেগ বস্তু, কিন্তু এতিয়া ভাঙি দিয়াৰ সময় নহয়। এতিয়া চৰিয়াত মতে এই দিশটো বেলেগ, আৰু আধ্যাত্মিক বা হকীকত মাৰফত বা তৰিকত এই বিষয়ে, এই ৰোজাৰ সম্পৰ্কে বিশেষ ধৰণে বহু জ্ঞানীসকলে ইয়াক বিশ্লেষণ কৰি আহিছে ছাৰ। কোৱা হয় যে অসমখন শংকৰ আজানৰ দেশ, গুৰুজনাই যেনেদৰে বৰগীতৰ অমৰ সৃষ্টি কৰি থৈ গৈছে, আমাৰ অসমখনৰ সাংস্কৃতিক ভঁৰাল টনকিয়াল কৰি থৈ গৈছে, আমাৰ গুৰিৰ সৃষ্টি কৰি থৈ গৈছে, তেনেদৰে আজান ফকীৰদেৱে জিকিৰ সৃষ্টি কৰি থৈ গৈছে, জিকিৰ জাৰিৰ সৃষ্টি কৰি থৈ গৈছে, অমৰ সৃষ্টি। এই জিকিৰ জাৰিসমূহ সদায় ৰাতিপুৱা শুনিবলৈ খুবেই ভাল লাগে, আৰু ৰমজানৰ মাহত বিশেষকৈ অসমৰ চাৰিওদিশে জিকিৰ জাৰি শুনা যায়, শুনিবলৈ পোৱা যায় ছাৰ। আৰু আপুনি এগৰাকী প্ৰখ্যাত কামৰূপী লোকগীতৰ শিল্পী হোৱাৰ লগতে আপুনি জিকিৰ জাৰি খুব সুন্দৰকৈ গাব পাৰে ছাৰ, গতিকে আপোনাৰ কণ্ঠৰে এবাৰ জিকিৰ এটি শুনিবলৈ বিচাৰিম। ঠিক আছে, মই দুটিমান লাইন গাই দিছোঁ। ঢৌ দেখি কান্দে মোৰ প্ৰাণে, কি ঐ চাহেব পাৰলৈ চপাই দিয়া নাম, ঢৌ দেখি কান্দে মোৰ প্ৰাণে, কি ঐ চাহেব পাৰলৈ চপাই দিয়া নাম, আসমানতে ৰুলো ধান মারে বানে, আল্লাহ তাকো মারে বানে, সমুদ্রতে রুলু কল রোদত জ্বলি মরে, আল্লাহ রোদত জ্বলি মরে, পুখুরিতে পানি নাই পার ডুবি পরে, আল্লাহ পার ডুবি পরে, গছর ডালত পক্ষী নাই যাকে দূরে, কি ঐ সাহেব পাৰলৈ চপাই দিয়া নাম,
আধ্যাত্মিক দিশত বস্তুটো বেলেগ, যিটো মানে আমাৰ শৰীৰত বুলি কয় সেইটো ৰোজাটো মানে এটো পানী ধোৱাকৈ থাকিব পৰা সমানটো হ'ল এটা ব্ৰত, সাংঘাতিক ব্ৰত এটা যে ভগৱান আল্লাৰ নামত মানে দিনটো নোহোৱাকৈ মানে সেই ভাৱটো যেতিয়া আনিব যে মই দিনটো নোহোৱাকৈ থাকিম তেতিয়া সেইটো এটা অনুভৱ নহয়। আচলতে সাংস্কৃতিক ক্ষেত্ৰখনত ময়ো বহুদিনৰ পৰা ওতঃপ্ৰোতভাৱে জড়িত, বিভিন্ন আমাৰ জনজাতীয় গীতসমূহৰ লগত জড়িত। যেনেদৰে আমাৰ জনজাতীয় গীতসমূহ প্ৰসিদ্ধ, তেনেদৰে জিকিৰ জাৰিসমূহ আমাৰ অতি মৰমৰ, অতি চেনেহৰ। গতিকে ছাৰ, বহুত নাজানিলেও জিকিৰ কিছু অধ্যয়ন কৰিছোঁ, অকণমান গাই শুনাব বিচাৰিছোঁ। ঠিক আছে, মই তোমাৰ কণ্ঠত শুনিম বুলি মই ভাবি আছিলোঁ, তুমি আগতে কৈ দিলা, গতিকে তুমি এটা সুন্দৰ জিকিৰ আল্লাহর বিলে কেউ কিয়ামতৰ দিনা কোনোৱে নিস্তাৰ নাপায় বুলি কোৰাণত কৈছে। ছাৰ বহুত বহুত ধন্যবাদ। এইখিনিতে আপুনি বিভিন্ন কামৰ মাজেৰে বিভিন্ন আপোনাৰ ব্যস্ততা
ব্যস্ততার মাঝে আপনি এইখানে সময় আজি আমার দর্শকর দিলে আপনার অশেষ ধন্যবাদ জানাইছো। দর্শক আজি আমার উপস্থিত আছে মুসেনানী ডাঙরিয়া স্যার, স্যারালে আছে গোটে ধন্যবাদ জানাইছো। আর শঙ্কর আজানোর দেশ, আমি সদায় মিলা প্রীতিরে আগবাড়ব, আমি সদায় মিলা প্রীতিরে ভাতৃত্ববোধে আগবাড়ব। পুনর্বার সকলকে পবিত্র রমজান মাহর অনেক অসংখ্য শুভকামনা জানালো, ঈদর শুভকামনা জানালো। আজিলে আহিছো ধন্যবাদ। যদি আপনাদের আমার এই ভিডিওটি চাই ভাল পাইছে তেনেহলে আমার চ্যানেলটি সাবস্ক্রাইব করবলে নাপাহরিব, আর যদি ভাল লাগছে লাইক আর কমেন্ট নিশ্চয় করে আপনার মনোভাব আমার শেয়ার করব। আজিলে আহিছো, নমস্কার।